কেক বনাবলৈ কিন্তু প্ৰথম ল'লোঁ 4টা কণী আধা কেজি কেকৰ কাৰণে এটা দুটা তিনটা চাৰিটা ইয়াৰ পিছত ল'লোঁ কণীটো ফেটি দিয়ে যিবিলাকৰ ঘৰত এইটো মেচিনটো নাথাকে সেইবিলাকে এডালে হেণ্ড হেৰিলেও কৰিলেও হ'ব এইবিলাক কৰিলেও হৈ যাব খালি বেছিকৈ কৰিব লাগিব ন খালি অলপ বেছিকৈ কৰিব লাগে যিমানে বেছি কৰা মানে ভাল এতিয়া ইয়াত আমি এড কৰিম 1 কাপ চেনি চেনি সোৱাদ অনুসাৰে কমকৈ খোৱা হ'লে কমকৈ দিবও পাৰে চেনি কিছুমানে যদি মিক্সাৰ গ্ৰাইণ্ডাৰ থাকে গুড়ি কৰি ল'লেও ভাল আমি গোটেই সম্পূৰ্ণ 1 কাপ দিয়া নাই অলপ ৰাখি দিছোঁ 1 কাপ দি দিয়া একো নহয় তাৰপিছত দিয়াৰ পিছত আকৌ ভালকৈ ফেটিব লাগিব এনেকৈ ধুনীয়াকৈ ফেটি ল'ব লাগিব চেনিখিনি মিহি কৰি ল'লে মানে বেছিকৈ নেফেটিলেও হয় বাৰু আমি যিহেতু চেনিখিনি গোটাকৈ ৰাখিছোঁ সেইকাৰণে অলপ ফেটি লৈছোঁ তোমাৰ আজি কি কৈ দিয়া আকৌ আজি তোমাৰ কি Happy birthday. সেইকাৰণে ডেডিয়ে কি কৈছে Daddy, cake বনাইছে। আৰু আমাৰ কাব্যশ্ৰী আমাৰ এয়া লোকৰ মাইকী মানুহে বনায় আমাৰ মতা মানুহে এনেকৈ ধুনীয়াকৈ কেক বনাব জানে মই জানো বাৰু মই মানে নাজানো বুলি কৈ মানে অকণমান ৰেষ্ট লওঁ আৰু ইয়াৰ পিছত দিব লাগিব 1 কাপ ময়দা দিব লাগিব এটা আধা কেজি কেকৰ কাৰণে ন আধা কেজি কাৰণে গোটেই এনে কাপিটা কাপেৰে 1 কাপ ৰিফাইন এতিয়া দিম বেকিংটো মেইন বেকিং দিব লাগিব বহুত বেছি দিলেও বেয়া বেছি দিলে বেছি ফুৰফুৰীয়া হ'ব আধা কেজি কেকত আধা চামুচমান বেছি বেকিং অলপ বেছি হৈছে দি দিয়া দিলে ভাল আৰু বেকিং দিলোঁ এতিয়া গোটেইকেইটা আকৌ গোটেইকেইটা মিক্স কৰোঁ এই বেটাৰখিনি 15 মিনিটমানৰ কাৰণে ৰাখি দিম ইয়াতে তেতিয়ালৈকে আমি বাকী কামখিনি কৰি লওঁ এনেকৈ এতিয়া 15 মিনিটৰ কাৰণে ৰাখি থ'ব লাগিব এতিয়া আমি বাকীখিনি কাম কৰি ল'ব লাগিব এতিয়া বাচনটোৰ জোখাৰে আমি বগা কাগজ এখন ল'লোঁ এনেকৈ কাগজখনত প্ৰথম বাচনটো জোখাৰে এনেকৈ গোলকৈ কাটি ল'লোঁ প্ৰথমতে মই সুবিধাৰ কাৰণে বাচনটো ৰাখি পেঞ্চিলে গোলটো বনাই থৈছোঁ ইচ্ছা কৰিলে বাটাৰ পেপাৰ কিনিবলৈ পায় ইমান মই আজিলৈকে ব্যৱহাৰ কৰাই নাই এনেকৈ ঘৰতে পোৱা বস্তুৱে অতি সহজতে বনাব পৰা যায় এখন পাৰি দিলে ভাল হয় নহ'লে লাগি ধৰা অকণমান চান্স থাকে ডেলি যায় অকণমান কাটি ল'ব লাগে পাৰি ল'লোঁ অলপ পাৰি লোৱাৰ পিছত ইয়াত অলপ ৰিফাইন ৰিফাইনখিনি ভালদৰে ব্ৰাছডাল আছিলে নহয় এনেকৈ ভাল কাগজখনত লগাৰ পিছত তেলটো এনেকৈ কিনাৰলৈ লৈ আনিব লাগে কিনাৰত মানে এই কাষবোৰত লগাব লাগিব কাষবিলাকত যাতে চবলৈ লাগে ব্ৰাছ কিনিবলৈ পাৰে ব্ৰাছ ইউজ কৰিব পাৰে নহ'লেও এনেকৈ ঘঁহি দিয়া হাতে আঙুলি এনেকৈ হৈ যায় চবখিনি আমি লগাই ল'লোঁ প্ৰথম ধুনীয়াকৈ অকৰি ইয়াৰ ওপৰত আমি অলপ ময়দা দি ল'লোঁ কিছুমানে অকল তেল দিও কৰে কিছুমানে অকল ময়দা ছিটিয়াইও কৰে মই দুইটা দি লওঁ এতিয়া চিন্তা নাথাকে আৰু ডাবল পেকিং ডাবল হেৰিয়ে দিব মানে এইটো
পিনে লগাই লৈছে লগাই ল'লে পিঠা চব পিনে হৈ গ'ল এতিয়া আমি ইয়াত আগৰ পৰা থৈ দিয়া বেটাৰটো বাকী দিম আমি গৈছোঁ কথাখিনি ওলাই আছে কম বন্ধ হৈ যাব এইখিনি আমাৰ হুনচেঙৰ চুলি পনি তেল নে কি বুলি কয় বা ধুনীয়া লাগিছে দেই হুনচেঙৰ চুলিখিনি No, this my hair, but one name. Your hair? Yes, it's like unicorn. Oh, this like unicorn. Unicorn. Hair, look at. Hair's yellow. Second blue. Third red. Bah. This one. Ini paisa kok. Yeah, look how red. The red is like. Like game expert ho goli hunse. Yeah. This one. They will play with us, blue and red. And this go. It's orange here. Oh my goodness. Go. Yeah. Oh my goodness. Ha. কুকাৰত বস্তুটো আজি বনাম পিছত না ভেজা দেখাই দিম ন বেলেগ না বেলেগ দেখাই দিম দিনাখন আমি ক্ৰীম লগাম আইচিং কৰিম সেইদিনাখন অভেনত দেখাম আজি মই নৰ্মেল কেক অভেনতে অভেন নালাগে আমাৰ এইটোৱে অভেন অলপ তলত নিমখ অলপ দি ল'ব লাগে নিমখ দি দিছা কুকাৰ ল'লেই হ'ল আৰু যিকোনো কুকাৰ খালি কুকাৰটো কুকাৰ নহ'লে কেৰাহী হ'লেও হয় কেৰাহী হ'লেও হয় আৰু এইটো আমি 5 মিনিটমান প্ৰি হিট কৰি ল'লোঁ গাছকেইটা এবাৰ ল'ব লাগে গাছকেট নাই আৰু হুইচেলো নাই নহয় এইটো হুইচেল লগালে একো নহয় এইটো হুইচেল লগালে একো নহয় এইটো গাছকেটটো এৰাই দিলে হ'ল 5 মিনিট সময় 5 মিনিটমান এতিয়া অকণ গৰম হ'বলৈ দি থৈ দিয়া হৈছে এইটো দিয়াৰ আগতে এইটো হ'ব 5 মিনিট হৈ গ'ল 5 মিনিট হৈ গ'ল এতিয়া আমি জুইটো এটা চিমত দিলোঁ চিমত দি ল'লোঁ পূৰা কি হৈ গ'ল হাবত নিদিবা দেই পুৰিব আকৌ দিবলৈ ভয় হৈছে ধুনীয়াকৈ বহাই দিয়া ধুনীয়াকৈ বহাই দিলোঁ পোন হৈছেনে বহাই দিলোঁ বহাই ঢাকনটো দি দিলোঁ আৰু জুইকুৰা চিমতে অকণমান বেছিকৈ চিমতকৈ বেছিকৈ দি দিছোঁ চিমত ৰাখিলেও একো সমস্যা নহয় চিমত ৰাখিলেই হৈ গ'ল বছ এতিয়া আধা ঘণ্টাৰ কাৰণে থৈ দিব লাগে হয় ন এতিয়া আধা ঘণ্টামান পিছত বস্তুটো চাব লাগে এতিয়া 11:15 আছে আধা ঘণ্টা 11:45 মানত এবাৰ চেক কৰি চাব লাগিব হ'ল নাই 40 মিনিটমানৰ পিছত আমি এতিয়া এইটো চাম মাজতে আমি চেক কৰিছিলোঁ এবাৰ এইটো হোৱা নাছিলে এতিয়া আমি চাম এইটো এনে বাঁহৰ কাঠিডাল ল'ব লাগিব কাঠিডাল লৈ যদি ভৰাই দিওঁ চালোঁ ইয়াত আপুনি চাব পাৰে একো লাগি অহা নাই লাগি নাহিলে মানে কেকটো সিজিছে যদি লাগি আহে তেতিয়া মানে আমি যদি চাইছোঁ লাগি নাই আহে মানে কেকটো সিজিলে যদি লাগি আহে কেকটো মানে নাই সিজা এইটো চাব দেখাই দিয়া ধুনীয়া আছে দেই এইটো বনাই লওঁ ন এইটো উলিয়াই আনিলোঁ ফাইনেলি এতিয়া কেকটো হৈ গ'ল আমি আৰু কাষে কাষে এনেকৈ অকণমান যদি লাগি দিলে নাযায় গোটেই চাউৰানটো এনেকৈ এবাৰ ল'ব লাগিব ন অকণমান এবাৰ দিলে ভাল আৰু নহ'লেও হয় কিন্তু যেতিয়া মানে তাকে ওলাই অহা চান্সটো অকণমান কম থাকে এইটো আমাৰ হৈ গ'ল কৰিলোঁ এতিয়া প্লেট এখন ল'লোঁ এইটো খালি গৰম দেই ওলালেনে গোটাকে এতিয়া এইটো মোৰ টিক্স মানে কেকটো মানে গৰমটো হাতাই পৰিব যে এনেকৈ কৰি এইটো কৰি দিলে এইটো কেক হুনচেং ফাৰ ৰেডি হেপী বাৰ্থডে কেক ৰেডি ক্ৰীম লগাব লাগিব ক্ৰীম লগাটো কৰিম দেই অ'কে চাওক কিমান স্পঞ্জি হৈছে চোৱা বহুত স্পঞ্জি হৈছে বহুত স্পঞ্জি এনেকৈ আলহী আহিলে ঘৰত পটককৈ বনাই দিব পৰা এইটো ভিডিঅ'ত দেখাই দিয়া কিমান স্পঞ্জি দিছে নাই এনেকৈ মানে সহজে বনাই
আমি নিজে খাব পাৰোঁ আলহী আহিলে পটককৈ বনাই দিব পাৰোঁ কাটিব লাগিব কাটিও খাবা Yummy. আইচিংকৰ ভিডিঅ'টো এইটো চাওক তলত এতিয়া লাগি থকা নাই ন অকণ লাগি থাকে চাওক এইটো এতিয়া কাগজটো যদি আমি এৰুৱাই দিম চাওক ক্ৰীম লগা না ভিডিঅ'টো ভিতৰত কিবা ডেলিছে কিবা হৈছে ক'তো একো নাই কোৱা আকৌ ক্ৰীম লগা ভিডিঅ'টো ক্ৰীম লগা ভিডিঅ'টো নেক্সট খণ্ডত আহি আছে What tasty lagase? হে The cake is tasty lagase. টেষ্টি লাগিছে অ' ন ফ্ৰকটো কোনে দিলে Kaka. ককাই দিলে এটা কেক আমি অভেনত দিছিলোঁ এতিয়া অভেনৰ পৰা কেকটো উলিয়াব লৈছোঁ অভেনত দিলে মানে এইটো এনেকৈ 30 মিনিট নে 45 মিনিট 45 মিনিটত দি দিওঁ এইটো 45 মিনিট দি দিব লাগে তাপমাত্ৰাটো আপোনাৰ প্ৰায় 150 ডিগ্ৰী বা অকণ কমত 140 ডিগ্ৰী মানত দি দিওঁ তাৰপিছত এইটো বোথ চাইড দি দিছে নে বোথ চাইড নহয় অকল বোথ চাইড দিছোঁ তলৰ পৰা দিছে অকল সিটো তলৰ পৰা অহা দিছোঁ বোথ চাইডো দিব পাৰি মই অকল তলৰ পৰা অহা দি দিছোঁ এইটো তো অভেনৰ মেনুখিনি জানিব যিসকল আছে এতিয়া আমাৰ এইটো হৈ গ'ল অফ কৰি দিয়া চুইচ অফ কৰি দিয়া অভেনৰ চুইচ অফ কৰি দিয়া এইটো আমাৰ এতিয়া হৈ গ'ল অভেনত কেকটো গৰম দুটা হৈ গ'ল দুটা কেক ৰেডি বেকাৰ হৈ গ'ল বেয়া হৈছে আমি টেষ্ট কৰি চাইছোঁ এইটো লাগি একো লাগি অহা নাই একো লাগি অহা নাই